বাছাল উঠি ডিটেন কেম্প গেছে সেই সকলে উঠিছে উঠি আনফালেদিনই পরিয়ালের লোক কানুনত ভাঙি পড়া পরিলক্ষিত দৃশ্য কোনো চাও এই মুহূর্তে ডি ওয়াই থ্রি সিক্স ফাইভর দর্শক আমি জনার চেষ্টা করছো এনেদরে বাছে লোক আর এই মুহূর্তে কানি কানি ভাগর পরিলক্ষিত হয়েছে পৰিছে পরিছে মাতিত বহি পরিছে ইজনে সিজনে সাবটি ধরেছে আর আত্মীয় হেরুয়ার দরে পরিবেশ এই মুহূর্তে ভাঙি পৰিছে সেইসকল লোকে কি কৰো কি নকৰো হয় তেনেধৰণৰ কেম্পলৈ বিদেশী হিচাপে ইতিমধ্যে চিনাক্ত কৰিছে আদালতে আৰু ইয়াৰ পিছতে সেইসকল লোকক ডিটেনশ্যন কেম্পলৈ লৈ যোৱা হৈছে আৰু ডিটেনশ্যন কেম্পলৈ লৈ যোৱা মুহূৰ্তত এফালে বাছেৰে যিসকল ডিটেনশ্যন কেম্পলৈ গৈছে সেইসকলে কানি উঠিছে আনফালেদি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বাহিৰত এইসকল লোকৰ এনেদৰে হিয়া ভঙা কান্দোন আমি দৃশ্য আগবঢ়াইছো বিভিন্ন সময়ত আদালতৰ তৰফৰ পৰা এইসকল লোকক বিদেশী হিচাপে ঘোষণা কৰা হৈছিল আৰু আজিৰ দিনটোত বিদেশী হিচাপে ঘোষণা কৰাৰ পিছতেই সেইসকল লোকক ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰা হৈছিল আৰু তাৰ পিছৰ পৰিৱেশটো এই মুহূৰ্তত লক্ষ্য কৰক নিজৰ আত্মীয় হেৰুৱাইছে নিজৰ ভনী নিজৰ পিতৃ মাতৃ হয়তো হেৰুৱাইছে তেনেধৰণৰ এক পৰিৱেশৰ সৃষ্টি হৈছে কিন্তু সেইসকল লোকক ইতিমধ্যে ডিটেনশ্যন কেম্পলৈহে প্ৰেৰণ কৰা হৈছে আৰু তাৰপিছতে এনেদৰেই বিভিন্ন প্ৰান্তৰ বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত এইসকল লোকে সন্দেহযুক্ত হিচাপে তেওঁলোকে বসবাস কৰাৰ অভিযোগ উখাপন হৈছিল আৰু ইয়াৰ পিছতে সমগ্ৰ গ বিষয় পাইছিল গৈ আদালতৰ মজিয়া আৰু আদালতে এইসকল লোকক বিদেশী হিচাপে ঘোষণা কৰিলে তেওঁলোকৰ যি যাৱতীয় নথি পত্ৰ থাকিব লাগে কোনো ধৰণৰ নথি পত্ৰ নাই আৰু ইয়াৰ পিছতেই আদালতৰ তৰফৰ পৰা বিদেশী ঘোষণা কৰা হ'ল আৰু তাৰপিছত জিলাৰ যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় কাৰ্যালয়ৰ সন্মুখত এক অভাৱনীয় পৰিৱেশ পূৰ্বতে নেদেখাৰ দৰে পৰিৱেশ এফালে কিছু সংখ্যক পঁচিছজনকৈ লোকক পোন্ধৰ জন পুৰুষ ন জন নগৰাকী মহিলা এইসকলক লৈ যোৱা হৈছে ডিটেনশ্যন কেম্পলৈ বিশেষ বাছেৰে মাটিয়াত যিহেতু অৱস্থিত ডিটেনশ্যন কেম্প সেই তালৈ লৈ যোৱা হৈছে আৰু সেই মুহূৰ্ততে এছ পি কাৰ্যালয়ৰ বাহিৰত শতাধিক লোকে ভিৰ কৰিছে বাছখন পাৰ হৈ গৈছে আৰু তাৰপিছতে ৰাজপথতে হিয়া ভঙা কানুন দেখিবলৈ পোৱা গৈছে একাংশ লোকৰ দৃশ্যাংশটো চাওক এই মুহূৰ্তত ডি ৱাই থ্ৰী ছিক্স ফাইভৰ দৰ্শক আমি এই বিশেষ দৃশ্যাংশ আগবঢ়াইছো আৰু এই মুহূৰ্তত আহি পৰিছে আৰক্ষী অধীক্ষক ক্ৰাইম ব্ৰাঞ্চৰ যিগৰাকী আৰক্ষী অধীক্ষক বৰ্তমান অৱস্থাত কাৰ্যনিৰ্বাহ কৰি আছে বৰপেটা জিলাৰ অপৰাধ অনুসন্ধান শাখাৰ তেখেতৰ মন্তব্য আহি পৰিছে তেখেতৰ মন্তব্য দুখনক কি কৈছে এই বৰপেটা বৰপেটা ডিষ্ট্ৰিক্টৰ বিভিন্ন অঞ্চলৰ পৰা আঠাইশজন কইনাৰ কৰে এই আঠাইশজন দুখীয়া কইনাৰৰ ভিতৰত ঊনৈশজন পুৰুষ ইতিমধ্যে আৰক্ষী অধীক্ষক যি অপৰাধ শাখাৰ যি আৰক্ষী অধীক্ষক বৰপেটা জিলাৰ তেখেতে ইতিমধ্যে নাম সহ ঘোষণা কৰিছে পোষ্ট প্ৰায় আঠাইশজনকৈ লোক সেই আঠাইশজনক লোকক ইতিমধ্যে ডিটেনশ্যন কেৱলে প্ৰেৰণ কৰা হৈছে আৰু ইয়াৰ পিছত কিন্তু একাংশই অভিযোগ তুলিছে যে নিৰাপৰাধী সজাইহে সেইসকল লোকক বিদেশী ঘোষণা কৰা হৈছে তেনে মন্তব্যটো আহি পৰিছে আগবঢ়াইছো বৰপেটা জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা বৰপেটা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় আঢ়াইছৰাকীকৈ ব্যক্তিসকলক বিহু ডাঙৰ কইনা ট্ৰিবিউনেলৰ গোচৰৰ মাতি অনাৰ কাৰণে তেখেতসকলক আজি কৰায়ত্ব কৰি গোৱালপাৰা জিলাৰ মাটিয়াৰ ডিটেনশ্যন কেম্পলৈ লৈ যোৱা হ'ল আজি ইয়াৰ যি পৰিস্থিতি সেয়া অতিকৈ ভয়াৱহ আৰু মৰ্মাহত আৰু একেবাৰে নিন্দনীয় চৰকাৰে ইমান দিনে যি ডাক ঢোল বজাই আহিছিলে যে বিদেশী বাংলাদেশী লোকসকল আজিলৈকে কিমানজন বিদেশী নাগৰিকসকলক চিনাক্ত কৰি সেই দেশলৈ পঠিয়াব পাৰিলে তাৰ ৰিপৰ্ট আমি ৰাজহুৱাকৈ বিচাৰিছোঁ এই যি গহনা লৈ নিৰীহ সাধাৰণ লোকসকলক যে নিৰ্যাতন কৰা হৈছে কেৱল সংখ্যালঘু লোকসকলকে লোকসকলকে নিৰ্যাতন কৰা হোৱা নাই এই ক্ষেত্ৰত হিন্দুসকলেও হাৰি যোৱা নাই গতিকে চৰকাৰে এই মানুহসকলৰ দৃষ্টিত চাব লাগে তেখেতসকলে যদি সঁচাকৈ অবৈধ ভাৰতীয় লোক বা যিখন ৰাজ্য বা দেশৰ পৰা আহিছে তাত সংস্থাপন কৰিব লাগে আৰু যদি এইখন দেশৰ নাগৰিক হয় তেতিয়া অতি সোনকালে তেখেতসকলক প্ৰত্যেকটো দল সংগঠনে বিচাৰিছে যে অসমৰ বুকুৰ পৰা এই বিদেশীৰ ইছ্যুটো নোহোৱা হৈ যাওক আজি এন আৰ চিৰ আপডেটৰ কথা হোৱা কোৱা হৈছে বা এন আৰ চি যি আপডেটৰ কাম আৰম্ভ কৰিছিল বিজেপি চৰকাৰে বাঞ্চাল কৰিলে আজি সম্পূৰ্ণ এন আৰ চিখন হৈ গলে আৰু ইতিমধ্যে সজোৱা হৈছে বুলি তেওঁলোকে আগবঢ়ালে আৰু এই মুহূৰ্তত আপোনালোকে শুনিলে কিন্তু বৰ্তমান অৱস্থাত যি দৃশ্যাংশ এই দৃশ্যাংশ আপোনালোকে এই মুহূৰ্তত ডি ৱাই থ্ৰী পৰ্দাত দেখিব পাৰিছে যে বৰ্তমান এনেদৰে আঠাইশগৰাকীকৈ লোকক বিদেশী হিচাপে ঘোষণা কৰা হৈছে বিদেশী ন্যায়াধিকৰণৰ বিশেষ আদালতক এই সমগ্ৰ বিষয় ওচৰ হিচাপে সমগ্ৰ বিষয় পৰ্যালোচনা কৰা হৈছিল আৰু বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত সন্দেহযুক্ত বাংলাদেশী বা সন্দেহযুক্ত বিদেশী লোকে অৱস্থান কৰাৰ কথা ইতিমধ্যে বিভিন্ন দল সংগঠনে দাবী উখাপন কৰি আহিছিল আৰু ইয়াৰ পিছতে সমগ্ৰ বিষয়বোৰ পাইছিলগৈ বিদেশী ডি আই ডি কৰ্ণৰ মজিয়া আৰু আজিৰ দিনটোত বিদেশী হিচাপে ঘোষণা কৰা এইসকল লোকক ডিটেনশ্যন কেম্পলৈ পঠিওৱা হৈছে তেওঁলোকক ইতিমধ্যে বিদেশী হিচাপে ঘোষণা কৰা হৈছে স্বদেশী হিচাপে অসমৰ বা ভাৰতৰ তেওঁলোক নাগৰিক হিচাপে যি ধৰণৰ প্ৰমাণ থাকিব লাগে যি ধৰণৰ নথি পত্ৰ থাকিব লাগে সেইসমূহৰ অভাৱ আছিল আৰু যাৰ বাবেই ন্যায় ন্যায়ালয়ৰ তৰফৰ পৰা তেওঁলোকক বিদেশী হিচাপে ঘোষণা কৰা হ'ল আৰু ইয়াৰ পিছত তেওঁলোকৰ যি স্থানীয় লোক আছিল ওচৰ চুবুৰীয়া আছিল আত্মীয় আছিল যিসকলৰ জন্ম হয়তো ইয়াক সেইসকলে এনেদৰেই কানুনত ভাঙি পোৱা পৰিলক্ষিত হৈছে আৰু ৰাজপথৰ মাজতে য়া ভঙা কানুন আত্মীয় হেৰুৱালে যি ধৰণৰ পৰিৱেশ তেনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে গোৱা বৰপেটা চহৰৰ মাজমজিয়াত আৰু তেনেধৰণৰ দৃশ্য আজি আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গ'ল যি দৃশ্য এই মুহূৰ্তত সমগ্ৰ অসমত বিশেষ চৰ্চাত আছে